কেইদিনমান আগতে আমাক আনুষ্ঠানিকভাৱে নৱগত আদৰণি সভা নৱগত আদৰণি লৈছে আমাক আদৰণি সভা অনুষ্ঠিত হৈছে আৰু এটা হ'ল কলেজ প্ৰতিষ্ঠা মই মোৰ চমু বক্তব্য ইয়াতে সামৰিছোঁ ধন্যবাদ নমস্কাৰ উপস্থিত আজিৰ সভাৰ সভাপতি মহোদয় আৰু মাননীয় অধ্যক্ষ মহোদয় মৰ্তি শ্ৰদ্ধা শিক্ষাগুৰুসকল প্ৰবীণ দাদা বাইদেউসকল আৰু মোৰ নগৰীয়াসকল তথা নৱগতসকল নৱগতসকলৰ ভাষণৰ বাবে মই আজি সভাপতি মহোদয়ে এই সুযোগটো দিয়াৰ বাবে মই সভাপতি মহোদয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ নাম মৌচুমী বেগম মোৰ ঘৰ চাপৰ কাজিপাৰা পাঠটো মই যোৱা 2022 বৰ্ষত চাপৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা চূড়ান্ত পৰীক্ষাৰ লাভ কৰিবলৈ সক্ষম হৈছোঁ বৰ্তমান মই এইখন কলেজৰ ৰাজনীতি বিজ্ঞানৰ স্নাতক মহলাৰ ৰাজনীতি বিজ্ঞানৰ এজনী ছাত্ৰী আজি আমি সকলোৱে ইয়াত একগোট হোৱাৰ কাৰণ ইতিমধ্যে সকলোৱে অৱগত সৰুৰেৰ পৰা সকলোৰে এটা আশাৰী অনুষ্ঠানক কৰাৰ সপোন থাকে মই এইখন কলেজত অহাৰ প্ৰায় 2-3 মাহেই হ'ল কলেজখনলৈ অহাৰ আগতে বিভিন্ন কথা মনলৈ আহিছে যেনে ডাঙৰ দাদা বাইদেউসকলে ৰেডিং কৰাৰ কথা কেনেকুৱা পৰিৱেশ হ'ব কিন্তু কলেজখনলৈ অহাৰ পিছত তেনেকুৱা একো হোৱা নাই আৰু ইয়াৰ উপৰিও বহুতো নতুন কথা শিকিবলৈ পাইছোঁ শিক্ষাগুৰুসকলে বহুতো সহায় কৰিছে এই সকলোবোৰ বুজা এইখন কলেজৰ কথা ক'বলৈ গ'লে আমাৰ মনলৈ আহে সৰ্বপ্ৰথমেই আমাৰ অসমৰে প্ৰাক্তন মুখ্যমন্ত্ৰী স্বৰ্গীয় শ্ৰী শৰৎ চন্দ্ৰ সিন্হাৰ কথা এইখন কলেজ তেখেতৰ এখন অৱদান বুলিয়েই ক'ব পাৰি এই কলেজখনৰ লগত তেখেতৰ এটা অতপ্ৰত সম্পৰ্ক আছে সেইবাবে আমাৰ কলেজখনৰ সন্মুখত তেখেতৰ এটা প্ৰতিমূৰ্তিও আছে আমাৰ এইখন কলেজৰ এটা খুবেই গুৰুত্বপূৰ্ণ বৈশিষ্ট্য ক'বলৈ গ'লে যেনে প্ৰাকৃতিক পৰিৱেশ আমাৰ ইয়াৰ প্ৰাকৃতিক পৰিৱেশ খুবেই ভাল ইয়াত বিভিন্ন ধৰণৰ গছ গছনি আৰু ফুলৰ বাগিচা আছে আমাৰ এই কলেজখনত এটা পুথিভঁৰালৰ ব্যৱস্থাও আছে সেইদিনাখন মই গৈছিলোঁ তাতেও এটা শ্ৰীস্বৰ্গীয় শৰৎ চন্দ্ৰ সিন্হাৰ এটা সৰু প্ৰতিমূৰ্তি মই চাবলৈ পাইছোঁ মই খুবেই ভাল লাগিছে পুথিভঁৰালখনত গৈ তাৰপৰা মই কিতাপো লৈছোঁ পঢ়িবৰ কাৰণে এটা কেণ্টিনৰ ব্যৱস্থা আছে আমাৰ কলেজখনত ইয়াৰ উপৰিও মই কলেজখনলৈ এটা বেলেগ ৰকমৰ কথা লক্ষ্য কৰিছোঁ এইটো হ'ল আমাৰ কলেজখনলৈ প্ৰৱেশ কৰোঁতে গেটখনৰ ওপৰত এটা চিম্বল আছে ইয়াতেও আছে তাৰ তলত লিখা আছে বিদ্যাই প্ৰতিষ্ঠা আমাৰ ডিপাৰ্টমেণ্টৰ ছাৰেই বুজাই দিছিল আমাৰ ক্লাছত হয়তো বহুতে নাজানে সেইকাৰণে মই ক'ব বিচাৰিছোঁ ইয়াৰ অৰ্থ হ'ল সূৰ্যৰ ৰশ্মি ইমানেই তীক্ষ্ম তথাপি আমি এই তীক্ষ্ম ৰশ্মিৰ পৰা জ্ঞানৰ ৰশ্মিত বাছি উলিয়াব পাৰোঁ ইয়াৰ দ্বাৰাই সূৰ্যৰ ৰশ্মিতকৈও যে জ্ঞানৰ ৰশ্মি বেছি তাকে বুজাব বিচাৰিছে এই 2-3 মাহৰ ভিতৰত কেইবাটাও ফাংচন আমাৰ কলেজত হৈ গৈছে এটা হ'ল কেইদিনমান আগতে আমাক আনুষ্ঠানিকভাৱে নৱগত আদৰণি সভা নৱগত আদৰি লৈছে আমাক আদৰণি সভা অনুষ্ঠিত হৈছে আৰু এটা হ'ল কলেজ প্ৰতিষ্ঠা দিৱস সেইদিনাখন আমাৰ অধ্যক্ষ মহোদয়ৰ লগতে দূৰৰ পৰা অহা অতিথিবৃন্দই বিভিন্ন ধৰণে এই কলেজখনৰ ইতিহাস আৰু বৰ্তমানৰ বিষয়ে ব্যাখ্যা কৰিছিল সেইদিনাখন মই এই কলেজখনৰ বিষয়ে বহুতো নতুন কথা শিকিবলৈ সক্ষম হৈছোঁ যি কি নহওক আজি আমাক আকৌ এবাৰ ইমান ভালদৰে আদৰি লোৱাৰ বাবে মই ডাঙৰ দাদা বাইদেউসকল আৰু শিক্ষাগুৰুসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ সকলোৱে মোক আশীৰ্বাদ কৰক যাতে মই ভৱিষ্যতে এইখন কলেজৰ লগতে আমাৰ চহৰখনৰ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হওঁ সদশেষত মই সকলোৰে উজ্জ্বল ভৱিষ্যত আৰু শিক্ষাৰ কামনা কৰি মই মোৰ চমু বক্তব্য ইয়াতে সামৰিছোঁ ধন্যবাদ